আজি লক্ষী পূজা, লক্ষী পূজাৰ শুভেচ্ছা সকলোকে জনাইছো। আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰিবলৈ যাওঁ তলত। আৰু আমি এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ পাই গলো হে তলত। এতিয়া আমি খাই লওঁ, ব্ৰেকফাষ্ট কৰি লওঁ, তাৰপিছত ওলাই যাম। বাহিৰত ফুলবোৰ দেখিছে, এজোপা ইমান ধুনীয়া লাগিছে, এজোপা এজোপা ৰাতিপুৱা গুৱাহাটীৰ পৰিৱেশ। অলপ বাহিৰলৈ ওলাই আহিছোঁ, এতিয়া আকৌ ওলাই যামেই, গা পা ধুই মেলি ওলাই যাম। আৰু আজি এটা স্পেচিয়েল দিন, দেখাই থাকিম ভিডিঅ'টো, আৰু ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিছোঁ। শেষৰলৈকে স্কিপ নকৰাকৈ চাই থাকক। আৰু এইফালে সোমাই ইয়াতে অলপ বহিব পাৰে, আৰু এইফালে কাউণ্টাৰ, এইফালে চিৰি, আৰু আমি এতিয়া লিফ্টত ফাৰ্ষ্টটো মজা লাগিলে। আৰু এতিয়া খাই মেলি পেট কপুৰ গৈছে, কালি আমি নহ'লেই ব্ৰেকফাষ্ট কৰা। কেব বুক কৰিলোঁ, 5 মিনিটছ লাগিব, আৰু আপোনালোকে চাই থাকক মই আজি কাক লগ কৰিবলৈ যাওঁ। আৰু ভাল লাগিছে মনটো, মই মানে ভাবি আছিলোঁ বহুত দিনৰ পৰা, আৰু আজি চাগে ইচ্ছাটো পূৰণ হ'ব। গাড়ীৰ কাৰণে ৰৈ আছোঁ, 5 মিনিট গৈ ট্ৰেফিকত ফচি আছে, কেব বুক কৰিছোঁ বাৰু। আৰু ভিৰ চক ৰাতিপুৱা, এতিয়া আমি ৰাউজ দিন গৈ আছোঁ, হেঙাৰবাৰীত আছে, আৰু তাত গৈ মই কাক লগ পাম আপোনালোকক দেখাম। আৰু স্পেচিয়েল হয় মোৰ কাৰণে, আৰু আপোনালোকৰ কাৰণে বহুত স্পেচিয়েল হ'ব। আৰু বংকিম দাক লগ কৰিব আহিছোঁ, আৰু আপোনালোকক ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ, কৈ দিলোঁ আৰু, কিবেনিবা অহা নাই, ফোন কৰি গম পালোঁ। এতিয়া বংকিম দাকে লগ কৰোঁগৈ, বলকচোন। নমস্কাৰ সকলোকে, আজি এটা ছাৰপ্ৰাইজ দিম বুলি কৈছিলোঁ ৰাতিপুৱা, আজি স্পেচিয়েল মোৰ কাৰণে বহুত স্পেচিয়েল, কিন্তু যাৰ কাৰণে আহিছিলোঁ তেওঁক লগ নাপালোঁ, কিন্তু তথাপিও ত্ৰিবেণীবাৰ হাজবেণ্ড বংকিম দাক লগ পালোঁ, আৰু এতিয়া তেওঁৰ লগত মই কথা পাতোঁ, আহকচোন চাওঁ। নমস্কাৰ, মই বংকিম, আৰু পোনপ্ৰথমে থেংক ইউ ভেৰি মাচ তোমাৰ চেনেলত, ভাগ্যশ্ৰী চেনেলত মোক আজি ইনভাইট কৰাৰ কাৰণে। ত্ৰিবেণী একচুৱেলি আজি নাই, তাই নাহিলে, বাট ডেফিনেটলি নেক্সট টাইম যেতিয়া তুমি আহিবা গুৱাহাটীত তেতিয়া লগ কৰিব পাৰিবা। আৰু ত্ৰিবেণীবাৰৰ কথাই মই সুধোঁ, যিহেতু মই ত্ৰিবেণীবাৰৰ কাৰণে আহিছিলোঁ আজি। ত্ৰিবেণীবাৰ ইমান কিয় ইমান পজিটিভ, মানে চিন্তাধাৰাবোৰ, মানে মোৰ সেইকাৰণেই বেছি ভাল লাগে ত্ৰিবেণীবাৰ। কিয় ত্ৰিবেণী অলপমান ডিফাৰেণ্ট, ইমান বস্তুবিলাক পজিটিভলি লয়, যি নহওক কিয় নিগেটিভ চিটুৱেশ্যনটো বস্তুবিলাক পজিটিভলি হয়, চিম্পল হয়, ইমান ইমান ঘূৰি ভাল নাপায় বা ইমান ছ'চিয়েলাইজ ইমান নহয়, অলপমান প্ৰাইভেট কাইণ্ড অফ পাৰ্চন, বেছি বেছিকৈ মানুহৰ লগত ডিল কৰাতকৈ যিমান জীৱ জন্তু আছে এনিমেল লাভাৰ টাইপ, যিহেতু আমাৰ দুটা কুকুৰ আছে এতিয়া বৰ্তমান ভাবি আছে দুটা, তাহাঁতৰ লগত বেছি ইনভল্ভ হৈ থাকে। তো সেয়া, আৰু তেওঁৰ ঘৰটো ইমান ধুনীয়াকৈ সজাই থৈছে, কাকাৰত যিমান ধুনীয়াকৈ সজাইছে ইয়াত আমি আৰু ধুনীয়াকৈ সজাইছে, আপোনালোকে ভিডিঅ' চাব। বংকিপ দাৰো এটা চেনেল আছে, আৰু ত্ৰিবেণী বংকিপ বুলিও এটা চেনেল আছে, দুটা চেনেল আছে, দুইটা চেনেলত চাব, মই ৰেগুলাৰ চাওঁ। আৰু ত্ৰিবেণী বাৰ বহুত ভাল ফ্ৰেণ্ড, মানে নেক্সট মই ত্ৰিবেণী বাক লগ কৰিবলৈ আহি আছোঁ, আপোনালোকে চাব। আৰু বংকিপ দাক আজি লগ পাই মোৰ বহুত ভাল লাগিলে, আৰু ত্ৰিবেণী বাৰ কাৰণে মই সৰু এটা উপহাৰ আনিছোঁ বংকিপ দাৰ হাতত, মই অংকন কলিতা জিম কৰিবলৈ আহে, ইয়াতে লগ পাই গ'লো, ভাল লাগিলে। আৰু তেওঁৰ ভিডিঅ' মই চাওঁ বাৰু, খুব জমনি ভিডিঅ' দি থাকে, আৰু আজি নতুনকৈ এটা দিব বুলি কৈছে, একেলগে থাকিলে আৰু আপোনাৰ চেনেলটোৰ নামটো কৈ দিয়ক।
নষ্টৰা বুলি আছে আৰু ইয়াফ্লেক্স বুলি আছে দুটা চেনেল যিসকলে নাই চোৱা চাব নামটো তেওঁ কৈ দিছে মোৰ চেনেলত আৰু আজি ভাল লাগিলে লগ পাই থেংক ইউ এইফালে বহুত দিব্য সহায় কৰি আছে এইফালে চব আৰু মৰমৰ এইফালে আহি আন্ধাৰ হৈ আছে নবৌয়ে আজি বহুতখিনি সহায় কৰি আছে নবৌয়ে একে লাগিছে নহয় অকণমান নবৌ জিম যায় এইফালে জিম যায় আহি আছে আপুনি বা সহায় কৰিছে এইটো বেষ্ট উইচেছ থাকিলে তো এতিয়া আকৌ আমি বেলেগ এটা ঠাইত গৈ আপোনালোকক লগ পাই আছোঁ বংকিমদাৰ লগত বহুত কথা পাতিলোঁ খুব ভাল লাগিলে আহি বংকিমদা আহিছে গৈ বংকিমদাৰ লৈ লগত থাকিলে ত্ৰিবেণী বুক লগ নাপালোঁ আগলৈ লগ পাম কৈছে এইফালে বন্টিও আহিছিলে বন্টি ত্ৰিবেণী খুব বহুত ভাল পায় তো কৈছে লগ কৰি দিব তো এতিয়া বংকিমদাৰ প্ৰেক্টিছ কৰোঁ আমি অলপ ভিডিঅ' দেখাম তো বংকিমদা আকৌ লগ পাম থেংক ইউ ভেৰি মাছ তো চাব বংকিমদাৰ মানে মই বহুত আগৰ পৰাই মই আপোনাক লগ কৰিব বিচাৰি আছিলোঁ আজি পাৰ্চনেলি লগ পাই পেলাই গম পাইছো যে ইজ ভেৰি নাইচ পাৰ্চন কথা পাতিবলৈ বিৰাট ভাল কেতিয়াবা আৰু সময় সুযোগ পালে ভালকে বহিম আৰু ধুনীয়া লগত ভিডিঅ' বনাম আৰু আমাৰ ফালে ইনভাইট কৰিছো শিৱসাগৰ যাব শিৱসাগৰ ভিডিঅ' ডেফিনেটলি শিৱসাগৰ সোনকালে আহি আছো আৰু আমাৰ মানে গাঁৱলৈ যাব লাগিব গাঁৱৰ পৰিৱেশ